পুনৰ উভতি আহিছোঁ আমাৰ অনুষ্ঠানৰ মাজলৈ। ইতিমধ্যে ভোটগ্ৰহণ চলি আছে আৰু খুব শান্তিপূৰ্ণভাৱে ভোটগ্ৰহণ হৈছে। সকলো স্তৰৰ লোক উৎসাহ উদ্দীপনাৰে ভোট দিবলৈ আহিছে আৰু দেখা গৈছে যে আমাৰ গুৱাহাটী মহানগৰীত অন্তৰ্ভুক্ত হৈ থকা চাৰিটা সমষ্টিত ভোটগ্ৰহণ অনুষ্ঠিত হৈছে আৰু দেখা গৈছে যে ইয়াতো বহুত ভোট পৰিছে আৰু কিছু সময়ৰ পিছত আমি সম্পূৰ্ণ পাম যে কিমান ভোট পৰিছে। মই আমি পাতি আছিলোঁ যে নিৰ্বাচনৰ ৰেহৰূপ সম্পৰ্কত আৰু মই ৰণেন গোস্বামী আপোনাৰ ওচৰলৈ আহিছোঁ যে দেখা গৈছে যে যোৱা তিনি চাৰি বছৰ ধৰি বা যোৱা পাঁচ বছৰ ধৰি যে হিতাধিকাৰী যিটো ৰাজনীতি যে হিতাধিকাৰী সৃষ্টি কৰিব লাগে আৰু খুব প্ৰচাৰ কৰিব লাগে আৰু তাৰ পাছত ভোটৰ সময়ত সেই কথাবিলাকে কৈ ভোটটো আদায় কৰিব লাগে। সেইটো আগৰ কংগ্ৰেছ চৰকাৰে কওক এবাৰ বিজেপি চৰকাৰে কওক, আপুনি কিমান বিশ্বাস কৰে যে হিতাধিকাৰী সৃষ্টিৰে এখন চৰকাৰে নিজৰ ক্ষমতা অটুট ৰাখিব পাৰিব? ক্ষমতাটো অটুট ৰাখিব নোৱাৰে কিন্তু সহায় হয়। হিতাধিকাৰীয়ে ভোটাধিকাৰী আচলতে হয় মানে সেইটো বহুত ক্ষেত্ৰত হয় আৰু হিতাধিকাৰীৰ ক্ষেত্ৰত কংগ্ৰেছতকৈ আগবঢ়া আচলতে AIADMK AIADMK মিক্সি যে প্ৰতিগৰাকী কাৰণ গৃহিণী ভোটটো সাংঘাতিক খুব কমিটেড ভোট এইটো মিক্সি দিছিলে কিবা দিছিলে তাৰপিছতে ইয়াত সোণ দিম বুলি ক'লে কিবা দিম বুলি ক'লে। গতিকে এইটো ক্ষেত্ৰত যেনেকৈ পশ্চিমবংগৰ বাওঁ চৰকাৰে ইয়াত দিছিলে নিবনুৱা ভাট্টা দিছিলে সেইটো এক ধৰণৰ হিতাধিকাৰী কিন্তু মই ভাবোঁ যে কিছু ক্ষেত্ৰত প্ৰয়োজন আছে যেনেকৈ মই এটা কথা কওঁ যেনেকৈ আজি স্কুটি দিম বুলি কৈছে কোনোবাই সমালোচনা কৰিছে তৰুণ গগৈ চাইকেল দিছিল সেই দুয়োটাই সমৰ্থন কৰোঁ মই স্কুটি লেভেল পাব লাগে লাগে নাজানো কিন্তু এই যে সেইটো কৈ ল'ব লাগিব নহ'লে বস্তু অন্যায় হ'ব। যেনেকৈ আমাৰ সংবিধানত আছে এখন ৱেলফেয়াৰ ষ্টেট কল্যাণকামী ৰাষ্ট্ৰ যদিও চব প্ৰাইভেটাইজ কৰি আছে কল্যাণকামী ৰাষ্ট্ৰত আপোনাৰ দায়িত্ব চাকৰি দিয়াটো আপোনাৰ দায়িত্ব মানুহৰ ভাত কাপোৰৰ নিশ্চয়তা কৰাটো গতিকে শিক্ষা বিয়পাটো গতিকে তাতে এটা সেইটো কিন্তু মই সকলো চৰকাৰৰ ক্ষেত্ৰতে মোৰ পিনৰ পৰা সমৰ্থন কৰোঁ। এই যে ছোৱালীয়ে মেট্ৰিক পাছ কৰিলে বা কিবা এটা পাছ কৰিলে তেওঁলোকক আগতে চাইকেল দিছিলে এতিয়া স্কুটি হ'ব লাগে নালাগে মই নাজানো কিন্তু দিছে যে তাৰ পৰা কি হৈছে আমি দেখিছোঁ বিগত আজি কেইবছৰমান ধৰি যিটো ড্ৰপ আউট ৰেট স্কুল এৰাৰ যিটো প্ৰৱণতা সেইটো এৰিছে বহুত কমি গৈছে গতিকে সেইটোত মই বিৰোধিতা নকৰোঁ। বাকীবিলাক মানে হিতাধিকাৰীয়ে ভোটাধিকাৰী কংগ্ৰেছে এইটো কমে আৰু এইটো এটা আমাৰ যদি এইটো হৈ থাকে তেনেহ'লে মানুহক কিনাৰ এটা ব্যৱস্থাও কৰিব লাগে সেইটো কৰে তাৰমানে তেনেকুৱা পৰ্যায়লৈ গুচি যায় তেতিয়া মই সেইটো পৰ্যায় চলি আছে হিতাধিকাৰীয়ে ভোটাধিকাৰী তাৰমানে হিতাধিকাৰীয়ে এতিয়া আমি দেখিছোঁ হিতাধিকাৰীয়ে ভোটাধিকাৰী কংগ্ৰেছে ইমান টকাৰ চাউল দিছিলে এইবাৰ ফ্ৰী কৰি দিছে কাৰণ গোটেই ৰাজনীতিটো ভোটৰ ৰাজনীতিটো হ'ল প্ৰতিযোগিতামূলক ৰাজনীতি কম্পিটিটিভ পলিটিক্স তো কম্পিটিটিভ পলিটিক্সত আগৰ চৰকাৰ ইয়াৰ পিছত যদি আন কোনোবা চৰকাৰ আহে তেওঁলোকে কৰিব কি আৰু কিবা এটা ছিষ্টেম কৰিব যে ভাত চাউলৰ লগত আলু এতিয়া এনেকুৱা হৈ গৈছে আগতে কিবা বস্তু দিছিলে বা প্ৰয়োজনীয় বস্তু এতিয়া টকা দিবলৈ গৈছে ডাইৰেক্টলি আগতে এনেকুৱা ধৰণৰ পৰিৱেশ হৈছে যিটোৱে হয়তো সেই টকাৰ পৰিমাণ বঢ়াইছে বঢ়াই দিব 830 টকাটো 3000 কৰিব গতিকে হিতাধিকাৰীয়ে ভোটাধিকাৰী এইটোৰ আন এটা সামাজিক ক্ষতি আছে এইটো দীৰ্ঘকালীন ক্ষতি সেইটো কোনো চৰকাৰে মই 5 বছৰীয়া ভোট লাগে মোক সেইটো কেতিয়াও নাভাবে কোনো চৰকাৰে মই এইটো বিজেপি AJP এইটোৰ লগত কথা নাই সেইটো হ'ল কি খুব ডাঙৰ ক্ষতি সেইটো হ'ল কি যে মানুহৰ যিটো সামৰ্থ্য বৃদ্ধি সেই সামৰ্থ্য বৃদ্ধিটো নিৰ্ভৰশীলতা বঢ়োৱাটো এটা সমাজৰ প্ৰতি ক্ষতিকাৰক প্ৰৱণতা আৰু কিন্তু কিছুমান য'ত নিব য'ত মানে হিতাধিকাৰীৰ নামটো কেতিয়াবা গালি হিতাধিকাৰীৰ কথাটো কি হৈছে এতিয়া অলপ গালি নিচিনা লাগে যে ইমান নিবনুৱা আছে বছৰি কিমান নিবনুৱা নিবনুৱাসকলক ভাট্টা দিব লাগে সেইটো দিছে জানো সেই যিটো দায়িত্ব সেইটো প্ৰাথমিক দায়িত্ব তাৰমানে আপুনি ক'ব খুজিছে যে চৰকাৰখনে আচলতে জনসাধাৰণক আগবঢ়াই নিয়া যিখিনি প্ৰাথমিক দায়িত্ব অকল যতদ্ৰ চন্দ্ৰঘোষ নক'ব দে অকল BJPকে নক'ব BJP বুলি কোৱা নাই মানে চৰকাৰ বুলি কৈছোঁ BJP বুলি কোৱা নাই যে চৰকাৰ এখনৰ যিটো দায়িত্ব সমাজখনক আগবঢ়াই নিয়াৰ তাৰ পৰিৱৰ্তে কিন্তু তেওঁলোকে বেলেগ ফালে আগবঢ়াই নিছে যাতে ভোটৰ অংক এটা কৰি মানুহখিনি নিবনুৱা কৰিব খুজিছে বা ঘৰতে বহি যাতে চৰকাৰ দুই এটা সাহাৰ্য পাই চলি থাকিব পাৰে তেনেকুৱা এটা পৰিৱেশৰ সৃষ্টি কৰিছে। মোৰ লগত উপস্থিত আছে শীৰ্ষ আৰক্ষী প্ৰাক্তন আৰক্ষী বিষয়া দিলীপ বৰা আৰু তেওঁ ৰাজনীতিৰ লগতো প্ৰত্যক্ষ জড়িত। মই আপোনাৰ পৰা জানিব খোজোঁ যে আপুনি গোটেই নিৰ্বাচনী প্ৰক্ৰিয়াটো ওচৰৰ পৰা চাই আছে পৰ্যালোচনা কৰি আছে আজি 5 বছৰৰ পিছতে যি এটা ঢৌত BJP অসমলৈ আহিল বহুতে কৈছিল যে অসমৰ দৰে জনগাঁথনিয়ে পৰিপূৰ্ণ ৰাজ্য এখনত BJPৰ খোপনি সহজ নহ'ব কিন্তু 5 বছৰ এটা বিৰাট ঢৌ লৈ BJPয়ে চৰকাৰ গঠন কৰিলে আৰু সেই 5 বছৰৰ পিছতেই সেই ঢৌটো খাম কাটি গ'ল নেকি বা আজি এনেকুৱা এটা চেকি পৰিৱেশ BJPৰ হ'ল নেকি যে তেওঁলোকে চৰকাৰ গঠন কৰিব মানে যিমান আচলতে শক্তি লাগিব সিমানখিনি কমি গৈছে বা ভয় খাইছে এনেকুৱা এটা পৰিৱেশ কিয় হ'ল বুলি ভাবে? কাৰণ প্ৰথম কথা
ধৌটো নাই নাই এই কাৰণে তেওঁলোকৰ সপক্ষে যেটো ধৌ 2016 আছিলে বিশেষকৈ উন্নয়নৰ ক্ষেত্ৰত যেটো তেওঁলোকৰ এটা ছবি আমি দেখিবলৈ পাইছিলোঁ আৰু তাৰ পিছত দ্বিতীয় কথা আছিল যে তেখেতসকলে যেটো আমাৰ বিদেশী সমস্যা অবৈধ বিদেশী সমস্যা সেইটো সমাধান কৰাৰ এটা প্ৰতিশ্ৰুতি 2014তেই তদানীন্তন বিজেপিৰ প্ৰধানমন্ত্ৰী প্ৰাৰ্থী পদৰ প্ৰাৰ্থী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই গুৱাহাটীৰ যি খানাপাৰাত যিখন তেওঁ জনসভা হৈছিল তাত তেওঁ সেই কথাটো কৈছিল যে 16 মে 2014ৰ পৰা এই ধৰণৰ এটা ব্যৱস্থা হ'ব যাৰ ফলত গোটেই ভাৰততে কোনো ধৰণৰ অসমেই নহয় গোটেই ভাৰততে কোনো ধৰণৰ বিদেশী ইয়াত অবৈধ বিদেশী নাথাকিব গতিকে সেই ঢৌটো এতিয়া নাই আৰু সেইকাৰণে বিজেপি চৰকাৰে যিবিলাক অন্যান্য চৰকাৰৰ দৰেই তেওঁলোকে ভাবিছিলে যে ইয়াৰ উপায় হ'ল এটাই যে আমাৰ মানুহখিনিক আমি ঘোচ দিব লাগে একদম সৰু কথাত সাধাৰণ কথাত ক'বলৈ গ'লে ঘোচ দিব লাগে ঘোচ দি পেলাই তেওঁলোকৰ যিটো ভোট সেইটো আদায় কৰিব লাগে আৰু ঘোচ দিয়াৰ পদ্ধতিটো কি হ'ব হয় নগদ টকা দিব লাগিব নহয় তেওঁলোকক সুবিধাবোৰ দিব লাগিব সুবিধাবোৰ কেনে যেনে চাউলৰ পৰা আৰম্ভ কৰি ইতিমধ্যে নৰেন গোস্বামীয়ে সেই কথাটো কৈছে কিন্তু মোৰ যিটো কথা হ'ল মই হিতাধিকাৰীৰ যিটো সৃষ্টিৰ যিটো ব্যৱস্থা সেইটো AIDMKৰ পৰা আৰম্ভ হৈছিলে আৰু সেইটো এতিয়া গোটেই ভাৰততে বিয়পি পৰিছে মই এইটো এজন সচেতন নাগৰিক হিচাপে কিন্তু ইয়াৰ বিৰোধিতা কৰোঁ তাৰ কাৰণ কেইবাটাও আছে এইবিলাকলৈ মই নাযাওঁ বৰ দীঘলীয়া কথা কিন্তু আচল কথাটো নৰেন গোস্বামীয়ে অলৰেডি ক'লে যে সক্ষমতা সৃষ্টি মানুহক সক্ষম কৰাৰ কাৰণে জীয়াই থকাৰ সংগ্ৰামত লিপ্ত হ'বৰ কাৰণে প্ৰচেষ্টা সেই প্ৰচেষ্টাটো ব্যাহত হৈ যায় যদি আপুনি হিতাধিকাৰী সৃষ্টি কৰে বা ঘোচ দিয়াৰ কথাটো আপুনি সৰ্বস্তৰলৈকে বিয়পাই লৈ যায় দ্বিতীয় কথা কি এই ছিষ্টেমটোৱে আপুনি এটা কথা আজি ভাবিছেনে নাই ক'ব নোৱাৰোঁ অনন্ত গোস্বামী ডাঙৰীয়াহঁত ইণ্টেলেকচুৱেল তেখেতসকলে নিশ্চয় ভাবিছে যে এনেকৈ যদি আপোনালোকে পইচা দি থাকে বিনা কামে মানুহক যদি কিবা খাদ্য বস্তু দি থাকে এসময়ত আপোনাৰ ভাণ্ডাৰ শুকাই যাব মইতো এনেকুৱা ক'তো পৃথিৱীত দেখা নাই কথাটো ক'বলৈ কৈছে এতিয়া ক'বলৈ দিয়ক যে ভাণ্ডাৰ সৃষ্টি নকৰাকৈ আপুনি বিনা কামে মানুহক এইবিলাক পইচা পাতি কেনেকৈ দি থাকিব পাৰে আৰু তৃতীয় কথাটো মই এইটো কথাও ক'ম যে যিটো আপোনাৰ স্কুটি দিয়াৰ ব্যৱস্থা হৈছে এইটো আচলতে কিছুমান ইণ্ডাষ্ট্ৰিয়েলিষ্টক তেওঁলোকে ৰাইজৰ পৰা পইচা আনি শোষণ কৰাৰ এটা ব্যৱস্থা কৰা হৈছে কাৰণ কি এই যে স্কুটিবিলাক দিয়া হৈছে এইবিলাক আমাৰ টেক্সেৰে দিয়া হৈছে এই টেক্সবিলাক গুৱাহাটীত এতিয়া নলা নাই গুৱাহাটীত পানী নাই আজি মোৰ ভয় লাগিছে যে মোৰ সন্মুখৰ যিটো নলা আছে জুৰিপাৰ বুলি কয় সেই নলাটো এতিয়া পোত খাই গৈছে তাক কিন্তু চাফা কৰাৰ কোনো ব্যৱস্থা নাই আজি মোৰ ঘৰ গুৱাহাটীত 50 বছৰ মোৰ খং উঠিছে লাহে লাহে মোৰ 50 বছৰ গুৱাহাটীত মই তোমাৰ পানী খাবলৈ নাপাওঁ মই 3 বছৰৰ মূৰে মূৰে মাটি খান্দি খান্দি পানী উলিয়াব লাগে এই ব্যৱস্থা আৰু কিমান দিন চলিব তাৰ সলনি আপুনি কি কৰিছে তাৰ সলনি আপুনি হিতাধিকাৰী সৃষ্টি কৰিছে এইবিলাক লাগে নেকি আমাক সক্ষমতা লাগে আমাক ইণ্ডাষ্ট্ৰী লাগে আমাক এগ্ৰো বেছ ইণ্ডাষ্ট্ৰী লাগে য'ত আমি কাম কৰিব পাৰোঁ য'ত আমাৰ সংস্থাপন হ'ব পাৰে যাৰ য'ত কাম কৰি আমাৰ নিজৰ ল'ৰা ছোৱালী আমাৰ ঘৰখন ভালকৈ চলাব পাৰোঁ আমি আকৌ এই বিষয়টো আহিম আপুনি ক'ব দেশখনক মই কিন্তু বিজেপি চৰকাৰকলৈ দুখ দিয়া নাই সকলো চৰকাৰৰ কথা প্ৰযোজ্য দেশখনক ভিক্ষাৰী পৰ্যায়লৈ লৈ যোৱাটো তেওঁলোকৰ এটা বিৰাট অপৰাধ হৈছে হয় এই বিষয়টো মানে বিজেপি মুখপাত্ৰক উত্তৰ দিব লাগিব তাৰ আগতে আমি এটা চমু বিৰতি লৈ লৈছোঁ